নমস্কাৰ খতিতবৃন্দ, খতিত ইউটিউব চেনেললৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে ভালে আছে। আজি এই ভিডিঅ'টিৰ জৰিয়তে 7 ডিচেম্বৰ 2021 তাৰিখে ওলোৱা এডভাৰ্টাইজমেণ্টৰ বিষয়ে সবিশেষ জনাবলৈ ওলাইছোঁ। ভিডিঅ'টি যদি ভাল লাগে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। 7 ডিচেম্বৰ 2021 তাৰিখে অসমত অসম কমাণ্ডো বেটেলিয়নৰ এটা এডভাৰ্টাইজমেণ্ট ওলাইছে, যাৰ নেকি টোটেল পোষ্ট আছে 2450টা। ইয়াৰে মেইল আৰু ট্ৰেন্সজেণ্ডাৰৰ পোষ্ট হ'ল 2220টা আৰু ফিমেলৰ কাৰণে পোষ্ট আছে 180টা আৰু নাৰ্ছিঙৰ কাৰণে পদ আছে 50টা। আৰু এয়া এপ্লাই আৰম্ভ হ'ব 13 ডিচেম্বৰ 2021 তাৰিখৰ পৰা আৰু এপ্লাইৰ শেষ দিনটো হৈছে 12 জানুৱাৰী 2022। আৰু এইটো এপ্লাইৰ কাৰণে কোনো ধৰণৰ ফিজ আপোনালোকে দিব নালাগে। পুৰুষ আৰু ট্ৰান্সজেণ্ডাৰৰ যিটো পোষ্ট আছে 2220টা, তাৰ ভিতৰত অ' বি চি আৰু এম অ' বি চিৰ ৰিজাৰ্ভেশ্যন থাকিব 27%, এছ চিৰ কাৰণে 7% ৰিজাৰ্ভেশ্যন থাকিব, এছ টি প্লেইনছৰ কাৰণে 10%, এছ টি হিলছৰ কাৰণে 5%, আৰু 10% ৰিজাৰ্ভেশ্যন থাকিব ই ডাব্লিউ এছ যিসকল আছে ইকনমিক উইকাৰ ছেকশ্যনৰ সিহঁতৰ কাৰণে। ঠিক তেনেকৈ মহিলাসকলৰ কাৰণে 180টা পোষ্ট আছে আৰু ৰিজাৰ্ভেশ্যনৰ নিয়মখিনি একে আছে। নাৰ্ছিঙৰ ক্ষেত্ৰত 50টা পোষ্ট আছে আৰু ৰিজাৰ্ভেশ্যনৰ নিয়ম একে। আৰু 5% ৰিজাৰ্ভেশ্যন থাকিব যিবিলাক স্পৰ্টছ পাৰ্চন আছে, যিবিলাক নেকি নেশ্যনেল খেলিছে, যিবিলাক খেলুৱৈক অলিম্পিক কমিটি বা ইণ্ডিয়ান অলিম্পিক এছ'চিয়েশ্যনে মানে চাৰ্টিফাই কৰিছে, সিহঁতৰ কাৰণে 5% পদ ৰিজাৰ্ভেশ্যন থাকিব। আৰু ইয়াৰ এপ্লাইৰ কাৰণে ইলিজিবিলিটি প্ৰথম হ'ল যে তেওঁ পাৰ্মানেণ্ট ৰেচিডেঞ্চ অফ আসামৰ আসাম হ'ব লাগিব, অসমৰ পাৰ্মানেণ্ট বাসিন্দা হ'ব লাগিব, এমপ্লয়মেণ্ট এক্সচেঞ্জত নাম ৰেজিষ্টাৰ থাকিব লাগিব আৰু অসমীয়া ভাষা বা অসমত চলা আন ভাষা খলখলীয়াকৈ ক'ব পাৰিব লাগিব বয়সৰ সময়সীমা হৈছে 18-21 বছৰলৈকে। অ' বি চিৰ ক্ষেত্ৰত 3 বছৰ ৰেহাই আছে আৰু স্পৰ্টছ পাৰ্চনৰ ক্ষেত্ৰতো 3 বছৰ ৰেহাই আছে আৰু এছ টি এছ চিৰ কাৰণে 5 বছৰ ৰেহাই আছে। মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন হ'ল মেট্ৰিক পাছ হ'ব লাগিব আৰু নাৰ্ছিঙৰ ক্ষেত্ৰত নাৰ্ছিং ডিপ্ল'মা লাগিব। ফিজিকেল ষ্টেণ্ডাৰ্ড জেনেৰেলৰ কাৰণে হাইটটো লাগিব 167 চেণ্টিমিটাৰ আৰু মহিলাৰ কাৰণে লাগিব 162 চেণ্টিমিটাৰ। অ' বি চি এম অ' বি চি আৰু এছ চিৰ কাৰণে পুৰুষৰ লাগিব 162 চেণ্টিমিটাৰ আৰু মহিলাৰ লাগিব 157 চেণ্টিমিটাৰ। এছ টি হিলছ, এছ টি প্লেইন আৰু গোৰ্খাসকলৰ কাৰণে হাইট লাগিব 160.02 চেণ্টিমিটাৰ আৰু মহিলাৰ কাৰণে লাগিব 152.40 চেণ্টিমিটাৰ। চেষ্টৰ ক্ষেত্ৰত মেইল আৰু ট্ৰেন্সজেণ্ডাৰৰ ক্ষেত্ৰত আৰু জেনেৰেল অ' বি চি এম অ' বি চি এছ চি এছ টি প্লেইন ইত্যাদিৰ ক্ষেত্ৰত নৰ্মেল চেষ্ট হ'ব লাগিব 85 চেণ্টিমিটাৰ আৰু এক্সপাণ্ড কৰাৰ পিছত চেষ্ট হ'ব লাগিব 90 চেণ্টিমিটাৰ আৰু এছ টি হিলছৰ কাৰণে 80 চেণ্টিমিটাৰ নৰ্মেল চেষ্টৰ আৰু এক্সপাণ্ড কৰিলে 85 চেণ্টিমিটাৰ হ'ব লাগিব। ফিজিকেল ষ্টেণ্ডাৰ্ড কিছুমান থাকিব লাগিব, যেনে নকনি হ'ব নালাগে মানে খোজকাঢ়িতে কোনো ধৰণৰ শব্দ হ'ব নালাগে, ফ্লেট ফুট হ'ব নালাগে মানে ভৰিত তলুৱা একেবাৰে সমান হ'ব নালাগে, স্কুইণ্ট আইচ মানে চকুকেইটা টেৰা হ'ব নালাগে। ইয়াৰ বাহিৰেও আৰু কিছুমান আছে, যেনে কোনো ধৰণৰ ডায়েবেটিছ, হাৰ্নিয়া, পাইলছ এনেকুৱা ধৰণৰ বেমাৰ থাকিব নালাগে আৰু চকুৰ ভিজনটো 6x6 হ'ব লাগিব। এপ্লাই কেনেকৈ কৰিব? এপ্লাই কৰিবৰ কাৰণে যিটো ৱেবছাইট আছে www.slprbassam.inত গৈ অনলাইন এপ্লিকেশ্যন ছাবমিট কৰিব লাগিব। আৰু অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ যাওঁতে কি কি দৰকাৰ হ'ব? এটা মোবাইল নম্বৰ লাগিব, ভেলিড মোবাইল নম্বৰ, যিটো মোবাইল নম্বৰ
এই ইন্টারভিউৰ পৰা একেবাৰে সিলেকশ্যন লৈকে এই মোবাইল নম্বৰটো চেঞ্জ কৰিব নোৱাৰিব। আৰু ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত প্ৰত্যেক কেণ্ডিডেটে আসাম পুলিচ ৰিক্ৰুইটমেণ্ট আইডি এটা পাব, যিটোৰ জৰিয়তে পিছলৈ আৰু আন আন সুবিধাবিলাক যেনে এডমিট কাৰ্ডবিলাক ডাউনলোড বা ৰিজাল্ট ইত্যাদি চাব পাৰিব। তাৰপিছত আছে সকলো কেণ্ডিডেটে PST আৰু PET মানে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্ট দিবই লাগিব। আৰু এই টেষ্ট পাছ কৰাৰ পিছত চাইকোমেট্ৰিক টেষ্ট হ'ব, যিটো নেকি বুদ্ধি বা মানসিক পৰীক্ষা বুলি কোৱা হয়। কিন্তু ইয়াত এইটো ৰিটেন হ'ব নে অৰেল হ'ব এইটো কথা এতিয়ালৈকে উল্লেখ কৰা নাই। আৰু লাগিব পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, যিটো নেকি হোৱাইট বেকগ্ৰাউণ্ডত উঠিব লাগিব। আৰু ফটোখন পুৰণা হ'ব নালাগে, 1 জানুৱাৰী 2021 পিছৰ ফটো হ'ব লাগিব, য'ত নেকি ফটোটোত 50% ফেচটো দেখি পাব লাগিব। আৰু মোবাইলত কেমেৰাটো উঠাবলৈ মানা কৰিছে। তাৰপিছত ফটো উঠাওঁতে কোনো ধৰণৰ ছানগ্লাছ, কালাৰিং ছানগ্লাছ পিন্ধিব নোৱাৰিব, কিন্তু ক্লিয়াৰ গ্লাছ হ'লে পিন্ধি ফটো উঠিব পাৰিব। ফটো চাইজ হ'ব 4.5 সেণ্টিমিটাৰ × 3.5 সেণ্টিমিটাৰ, JPG-ত হ'ব লাগিব আৰু চাইজ হ'ব লাগিব 450 KB। ছিগনেচাৰটো ব্লেক বা ডাৰ্ক ব্লু ইংকৰ যিটো কলম আছে তাৰ কলমৰ সৈতে হোৱাইট পেপাৰত কৰিব লাগিব। আৰু এই স্কেনৰ ছিগনেচাৰৰ মানে চাইজটো হ'ব 3.5 সেণ্টিমিটাৰ, বহল আৰু উচ্চতা হ'ব 2.5 সেণ্টিমিটাৰ, আৰু ছিগনেচাৰৰ চাইজ হ'ব লাগিব 100 KB মেক্সিমাম। আৰু মোবাইল ফোনত যদি আপুনি কেপচাৰ কৰে বা ফটো উঠাই ছিগনেচাৰটো দিয়ে সেইটো একচেপ্টেবল নহ'ব বুলি কৈছে। আৰু ডকুমেণ্টছ লাগিব, মেট্ৰিক পাছ চাৰ্টিফিকেট, মেট্ৰিকৰ মাৰ্কশ্বিট লাগিব, এডমিট কাৰ্ড লাগিব, মেট্ৰিকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ লাগিব। তাৰপিছত যিবিলাক স্পৰ্টছ পাৰ্চন আছে সিহঁতৰ কাৰণে স্পৰ্টছ পাৰ্চনৰ চাৰ্টিফিকেট লাগিব, কাষ্ট চাৰ্টিফিকেট লাগিব। কিন্তু যদি কাষ্ট চাৰ্টিফিকেটটো বেলেগ ষ্টেটৰ হয় তেতিয়াহ'লে সেইটো একচেপ্ট কৰা নহ'ব বুলি কৈছে। পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট লাগিব, ট্ৰান্সজেণ্ডাৰৰ ক্ষেত্ৰত ট্ৰান্সজেণ্ডাৰৰ চাৰ্টিফিকেট লাগিব, EWSৰ ক্ষেত্ৰত EWSৰ চাৰ্টিফিকেট লাগিব, যিটো নেকি চাৰ্কল অফিচৰ পৰা ওলাব লাগিব। আৰু এই ফৰ্মেটটো এই যিটো ৱেবছাইট অনলাইন এপ্লাই কৰা ৱেবছাইট আছে সেই ৱেবছাইটত NXR-I পাব, সেই NXR-I-তে EWSটো ফিল আপ কৰি আপলোড কৰিব লাগিব বা ইণ্টাৰভিউৰ সময়ত লৈ যাব লাগিব। আৰু এজন কেণ্ডিডেটে মাত্ৰ এটা এবাৰহে এপ্লাই কৰিব পাৰিব, যদি বেছি কৰে তেতিয়ালৈ ৰিজেক্ট হ'ব। ইয়াৰ পিছত আছে ফিজিকেল এফিচিয়েঞ্চি বা ফিজিকেল টেষ্টৰ সময়ত কোনো ধৰণৰ এক্সট্ৰা ডকুমেণ্টছ লোৱা নহ'ব, কিন্তু অৰিজিনেল ডকুমেণ্টছকেইটা তেতিয়া তাত শ্ব' কৰিব লাগিব, আৰু অনলাইন এপ্লিকেশ্যন যিটো হয় এপ্লিকেশ্যনটো তাত শ্ব' কৰিব লাগিব। ছিলেকশ্যন প্ৰচিডিউৰ আছে, ছিলেকশ্যন প্ৰচিডিউৰটো প্ৰথমতে আহি যাব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, তাৰপিছত আহিব চাইকোমেট্ৰিক টেষ্ট। ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট 4টা ভাগত হ'ব, আৰু ইয়াৰ পুৰুষ আৰু ট্ৰান্সজেণ্ডাৰৰ ক্ষেত্ৰত 80 নম্বৰৰ হ'ব আৰু মহিলাৰ ক্ষেত্ৰত 60 নম্বৰৰ হ'ব। টোটেল পুৰুষৰ ক্ষেত্ৰত 100 নম্বৰৰ মানে টেষ্টটো হ'ব আৰু মহিলাৰ ক্ষেত্ৰত 80 নম্বৰ। ফিজিকেল ষ্টেণ্ডাৰ্ডৰ 4টা ভাগ আছে, মহিলাৰ ক্ষেত্ৰত 3টা ভাগ। প্ৰথমতে আছে ৰেচ, 4.8 কিলোমিটাৰ ৰেচ, যিটো নেকি প্ৰায় 5 কিলোমিটাৰ, 200 মিটাৰ কম, যিটো নেকি 20 মিনিটত কমপ্লিট কৰিব লাগিব, মেক্সিমাম টাইম হ'ল 20 মিনিট। লং জাম্প আছে 365 চেণ্টিমিটাৰ মানে প্ৰায় 12 ফিট। চিন আপ বা পুল আপ 4 টাইমছ কৰিব লাগিব, যদি 4 টাইমছ নোৱাৰে তেতিয়াহ'লে ডিছকোৱালিফাই হৈ যাব। 100 মিটাৰ ৰেচ আছে, 100 মিটাৰ ৰেচটো 15 ছেকেণ্ডত কমপ্লিট কৰিব লাগিব। আৰু ইয়াত কিছুমান কথা আছে যে 16 মিনিটৰ আগতে
যোনে নেকি 4.5 কিলোমিটাৰ ৰেচ দৌৰিব পাৰিব সিহঁতে 20 মাৰ্ক পাব। ঠিক তেনেকৈ যিমান সময় বাঢ়ি গৈ থাকিব সিমানে মাৰ্কছবিলাক কমি আহিব, আৰু যদি একেবাৰে 20 মিনিটতে শেষ কৰে তেতিয়াহ'লে মাত্ৰ 10 মাৰ্ক পাব, আৰু 20 মিনিট পাৰ হ'লে ডিছকোৱালিফাইড হ'ব। ঠিক তেনেকৈ 100 মিটাৰৰ ক্ষেত্ৰত যদি 15 ছেকেণ্ডৰ বেছি লাগে তেতিয়াহ'লে ডিছকোৱালিফাইড হৈ যাব, আৰু 14 আৰু 15 ছেকেণ্ডৰ ভিতৰত হ'লে 10 মাৰ্কছ পাব। ঠিক তেনেকৈ যদি সময়টো কমি আহে, ধৰি লওক 10 ছেকেণ্ড বা তাতকৈ কমত যদি কোনোবাই 100 মিটাৰ দৌৰ কমপ্লিট কৰিব পাৰে তেতিয়াহ'লে তাত 20 মাৰ্কছ পাব। লং জাম্পৰ ক্ষেত্ৰত যদি কোনোবাই 12 ফুট জাম্প কৰিব পাৰে 365 চেণ্টিমিটাৰ তেতিয়াহ'লে 10 মাৰ্কছ পাব। ইয়াতকৈ বেছি যদি জাম্প কৰিব পাৰে তেতিয়া মাৰ্কছটো বাঢ়ি গৈ থাকিব। যদি কোনোবাই প্ৰায় 17 ফুটমান জাম্প কৰিব পাৰে তেতিয়া 20 মাৰ্ক পাব। আৰু পুল আপৰ ক্ষেত্ৰত যদি 4 বাৰতকৈ কম পুল আপ কৰে তেতিয়াহ'লে ডিছকোৱালিফাইড হৈ যাব। ঠিক তেনেকৈ পুল আপ যদি বাঢ়ি গৈ থাকে, যদি কোনোবাই 14 বাৰলৈকে পুল আপ কৰিব পাৰে তেতিয়া 20 মাৰ্কছ পাই যাব। মহিলাৰ ক্ষেত্ৰত দৌৰটো হ'ব 2.8 কিলোমিটাৰ, তাৰমানে প্ৰায় 3 কিলোমিটাৰ, আৰু সময়টো হৈছে 19 মিনিটত কমপ্লিট কৰিব লাগিব। লং জাম্প আছে 265 চেণ্টিমিটাৰ, যিটো নেকি আপোনাৰ 7 ফুটমান হ'ব, 7 ফুট বা 8 ফুট হ'ব। 100 মিটাৰ ৰেচ আছে যিটো নেকি 18 ছেকেণ্ডত কমপ্লিট কৰিব লাগিব। ইয়াতো ঠিক তেনেকৈ খুব কম সময়ৰ ভিতৰত দৌৰিব পাৰিলে নম্বৰবিলাক বেছিকৈ পাব। লং জাম্পৰ ক্ষেত্ৰতো যদি বেছিকৈ জাম্প কৰিব পাৰে তেতিয়া নম্বৰ বেছি পাব। আৰু ইয়াত লিখা আছে যে 100 মিটাৰ ৰেচবিলাক গোটেই CCTVৰ আণ্ডাৰত হ'ব, যিবিলাক ৰেকৰ্ডিং হ'ব। খুব কম সময়ৰ ভিতৰত 100 মিটাৰ ৰেচ কমপ্লিট কৰিব পাৰিলে এক্সট্ৰা মাৰ্কছ ইয়াতো পাব বুলি আছে। গতিকে যিসকলে ফিজিকেল টেষ্ট পাছ কৰিব সিহঁতৰ চাইকোমেট্ৰিক টেষ্ট হ'ব, আৰু এই টেষ্টত মেণ্টেল ফ্ৰেমৱৰ্ক টু কেৰি আউট হাৰ্ড ৱৰ্ক এইবিলাকৰ বিষয়ে মানে এই টেষ্টটো হ'ব। এডাপ্টেবিলিটি অৱ জাংগল হিলি টেৰেইন ইক'লজি এপটিটিউড এটিটিউড মেজাৰমেণ্ট ইত্যাদিৰ ওপৰত আপোনাৰ এই টেষ্টটো হ'ব, যিটো নেকি মেইনলি পাহাৰীয়া জেগাত বা জংগলত কেনেকৈ থাকিব, কেনেকৈ ছাৰ্ভাইভ কৰিব, বা মেণ্টেল এবিলিটি কেনেকুৱা, এপটিটিউড মানসিক অৱস্থা কেনেকুৱা, এইবিলাকৰ পৰীক্ষা হ'ব। আৰু এইবিলাকৰ পৰীক্ষা ল'ব CARPF বা আৰ্মীৰ যিসকল এক্সপিৰিয়েঞ্চ মানুহ আছে সেইবিলাকৰ দ্বাৰা এই পৰীক্ষাবিলাক লোৱা হ'ব। গতিকে ইয়াত ফাইনেল মেৰিট লিষ্ট আছে, মাৰ্কৰ ওপৰত ফাইনেল মেৰিট লিষ্ট হ'ব। ইয়াত লিখাই আছে ফিজিকেল ষ্টেণ্ডাৰ্ডৰ কাৰণে 80 মাৰ্কছ আৰু চাইকোমেট্ৰিক টেষ্টৰ কাৰণে 20 মাৰ্ক, টোটেল হ'ব 100 মাৰ্কছ, যিটো পুৰুষ আৰু ট্ৰেন্সজেণ্ডাৰৰ ক্ষেত্ৰত হ'ব, আৰু মহিলাৰ ক্ষেত্ৰত হ'ব টোটেল 80 মাৰ্কছ, 60 হ'ব ফিজিকেল আৰু 20 হ'ব অৰেল বা ৰিটেন। আৰু কিছুমান কথা আছে যেনে কোনো ধৰণৰ TADA মানে এই ৰিক্ৰুইটমেণ্ট প্ৰচেছৰ সময়ত দিয়া নহ'ব, এনেকুৱা ধৰণৰ আৰু কিছুমান কমন নিয়ম আছে যিবিলাক হয়তো আপোনালোকে জানেই। গতিকে এইখিনিয়ে আছিলে আজিৰ এই ভিডিঅ'টিৰ সবিশেষ। ভিডিঅ' ধন্যবাদ।